নমস্কাৰ জ্ঞানদীপ লাইফ এণ্ড ৱৰ্ল্ড চেনেলত আপোনালোকক স্বাগতম। আজি আপোনালোকক আমি আমাৰ নিজৰ দাদা এজনৰ তামোল আৰু নেমুৰ খেতি বাগান এখনলৈকে আপোনালোকক আনিছিলোঁ আৰু আজি চাওক আপোনালোকে ইয়াত আৰু তামোলবিলাক তেওঁ নিজে পচাই পেলাই কৰা তামোল হয় আৰু নেমুবিলাকো তেওঁ নিজে হেৰি কৰিছে আৰু এইবিলাক চব ছিডলেছ আপোনাৰ গুটি নোহোৱা নেমু হয়, বাৰমহীয়া ছিডলেছ নেমু। আৰু এই নেমুবিলাক কিমান ডাঙৰ প্ৰকাণ্ড হৈ গৈছে দেখিছে আপোনালোকে। আৰু তেওঁ ইয়াত যিবিলাক তামোল আছে সেই তামোলখিনি প্ৰায় আপোনাৰ 5 ফুট 7 ফুটমানৰ পৰাই তামোল লাগি আৰম্ভ হৈছে আৰু নেমুবিলাক আপোনালোকে দেখিছে কিমান ধুনীয়াকৈ হেৰি হৈছে। আৰু সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাওক, ইয়াত আমি দেখাম কিমান চাব পৰা তামোলবিলাক 3-4 ফুট 5 ফুটৰ পৰা তামোলবিলাকৰ কলি ওলাইছে। আৰু তেওঁ দূৰত্ববিলাক আমাক জনোৱা মতে প্ৰায় তেওঁ 6 ফুট বাই 6 ফুটত তামোলবিলাক ৰুইছে আৰু সেই 6 ফুটৰ দূৰত্বত যেতিয়া আপোনাৰ 4 জোপা এক লাইনত আপোনাৰ 6 ফুটত 6 ফুটত যেতিয়া তামোল ধৰিব আৰু ইটো লাইনত আপোনাৰ 6 ফুটত 6 ফুটত যেতিয়া তামোল ধৰিব তাৰ মধ্যত এজোপা মানে মিডুলত মাজৰ যিটো 4 কোণীয়া যেতিয়া এটা হৈ যাব ঘেৰাও তামোলৰ 6 বাই 6 দূৰত্বৰ তেতিয়া মধ্যত তেওঁ এজোপা মানে নেমু গছ লগাইছে আৰু তেওঁৰ লগত তেওঁৰ পত্নী অৰ্থাৎ বৌ তেওঁ সহায় কৰিছে বহুতখিনি এই বাগানখন কৰিবলৈ। তেওঁ বাগানখন প্ৰায় আপোনাৰ 20 বিঘা মাটিত এই বাগানখন তেওঁ বনাইছে আৰু ইয়াত তেওঁ প্ৰায় 8000 জোপা তামোল গছ আছে আৰু এই তামোলবিলাকৰ গঠনটো চাওক আপোনালোকে কিমান ডাঙৰ। আৰু নেমু প্ৰায় তেওঁ 2000 88 নেমু লগাইছে আৰু ইয়াত আপোনাৰ এই আপোনালোকে চাওক ইয়াত নাৰিকল সদ্দি আপোনাৰ চেহেৰা আহিছে তামোলবিলাক দেখিছে আৰু কিমান চাপৰতে লাগিছে। তো সেইকাৰণে আপোনালোকে ইয়াৰ প্ৰজাতি আমাৰ ভাল লোকেল ক্ৰছ হাইব্ৰিডৰ তামোলৰ লগাইছে আৰু ইয়াত আপোনালোকে নেমু আছে ইয়াত দেখিছে নেমুবিলাকো ছিডলেছ যিটো আমাৰ কাজি বাৰমহীয়া নেমু আৰু তেওঁক আমি কাজি নেমু গোটেইখিনি পুলি আমি দিছিলোঁ যিটো ছিডলেছ আৰু আজি তেওঁৰ প্ৰডাকশ্যনখিনি আপোনালোকে দেখাই পাইছে। তামোল যিমানখিনি আছে ইয়াত দেখা পাইছে চব ক্ৰছ হাইব্ৰিড তামোল, আমাৰ লোকেলৰ পৰা যিটো খাচী কৰা তামোল এই গোটেইখিনি তেওঁ ক্ৰছ হাইব্ৰিড খাচী কৰা তামোল। এইবিলাক প্ৰথম প্ৰডাকশ্যনত তেওঁ প্ৰায় কিছুমানৰ প্ৰায় আহিছে, আৰম্ভণিত অলপ কম হয় ষ্টাৰ্টিং আপোনাৰ 4 বছৰত যেতিয়া হয় প্ৰথম কিছুমান সৰে কিছুমান ৰখে, তাৰপাছত যেতিয়া 5-6 বছৰৰ পৰা যেতিয়া প্ৰডাকশ্যনবিলাক আৰম্ভ হয় তেতিয়া তেওঁ 20 কেজিমান হয়। 20 কেজি পাছলৈ যেতিয়া বয়স হ'ব 9 বছৰ 10 বছৰমান আহিবগৈ তেতিয়া আপোনাৰ 30 কেজিলৈকে এজোপা গছৰ তামোল পোৱা যায়। তো তেওঁ জনোৱা মতে আপোনাৰ এইখিনি প্ৰায় আজি তেওঁ খেতি কৰা প্ৰায় 6 বছৰমান হৈছে, 6-5 বছৰৰ ভিতৰত। আৰু 6-5 বছৰৰ ভিতৰতে দেখিছে কিমান ধুনীয়াকৈ নেমুবিলাকতো বহুত ডাঙৰেই হৈ গৈছে নেমু গছবিলাক আপোনালোকে দেখা পাইছে আৰু তামোলবিলাকৰ প্ৰডাকশ্যনবিলাক আহিব লৈছে, প্ৰায় তামোলৰ নতুন নতুন এইবিলাক দেখিছে প্ৰডাকশ্যন আহি আছে। তো 5-6 বছৰতে এইবিলাক আহিব লৈছে তেওঁলোকৰ। তো সেইকাৰণে আপোনালোকে তেওঁ নিজে পচোৱা তামোল আৰু ধুনীয়া আপোনাৰ দেখিছে কিমান ধুনীয়াকৈ চাফ চিকুণ কৰি পৰিষ্কাৰ কৰি ৰাখিছে গোটেই বাগানখন। আৰু আপোনালোকে যদি হৰ্টিকালচাৰৰ ক্ষেত্ৰত যদি আপোনালোকে এনেকুৱা ধৰণৰ বাগান কৰি লয় তো নেমুৰ পৰা আপোনাৰ প্ৰত্যেক মাহতে ইনকাম আহি থাকিব, প্ৰত্যেক দিনেই আহি থাকিব নেমু। আৰু তামোলো আপোনাৰ বছৰেকত আপোনালোকে তামোলতো এটা ভাল এমাউণ্টৰ পইচা আপোনালোকে ল'ব পাৰিব। আজিকালি গম পায় কেঁচা তামোলো কিমান দাম, পকা তামোলো দাম বাঢ়িছে আৰু সেইকাৰণে আপোনালোকে তামোলৰ খেতি কৰিব পাৰে। ইয়াৰ উপৰঞ্চি আমি দাদাক এতিয়া বৰ্তমান জনাইছোঁ আপোনালোকে যে গেপবিলাক যিবিলাক থাকিব বাগানৰ নেমু লগোৱাৰ উপৰঞ্চি কলো লগাব লাগে, তেতিয়া কলটো বছৰত আপোনাৰ প্ৰায় আপোনাৰ ধৰি লওক 1 বছৰৰ ভিতৰতেই কলৰো আপোনাৰ প্ৰডাকশ্যনবিলাক তেওঁ ল'ব পাৰিব। আৰু লগতে নেমুৰ আছেই তেনেকৈ তেওঁ আমাৰ পৰা কল লগাম বুলি কৈছে বা বৰ্তমান G9 মালভোগ সেইখিনি। আৰু লগতে আপোনাৰ তাৰ যিবিলাক খালী জেগা থাকিব তাত আপোনালোকে সেই খালী থকা জেগাখিনিত তেওঁ সেই মাটিখিনি এটা ডাঙৰ কাম কৰিব পাৰিব। যদি তেওঁ ছাগলী পোহে তেতিয়াহ'লে সেই গেপ গেপ থকা জেগাখিনিত তেওঁ ছাগলী আল দিও আপোনাৰ বহুত ধৰণৰ ঘাঁহ হয় তাত। তো ছাগলীক আপোনালোকে তেওঁ সৰু সুৰা ছাগলীক বিশেষকৈ আছাম হিল বা ব্লেক বেংগল ছাগলীখিনি আল দিও তেওঁ পেট বহায় এই ঘাঁহবিলাক খুৱাই পেলাই ছাগলীখিনি ৰাখিব পাৰিব তেওঁ। আৰু সেইকাৰণে তেওঁক আমি আমাৰ ফাৰ্মৰ পৰা ছাগলীও দিছিলোঁ। আৰু যিসকলে দাদাৰ এইখন বাগান যদি চাব বিচাৰোঁ বুলি ভাবিছে আহিব বিচাৰিছে তেনে আমাক যোগাযোগ কৰিব, ফোন কৰিব, তেতিয়া আমি আপোনালোকক লৈ যাম, লৈ আপোনালোকক গোটেই বাগানখন দেখাম দাদাৰ। লগতে তেওঁ আমাৰ পৰা জাৰ্চি গৰু দুজনীও ৰাখিব লৈছে এতিয়া এই মাটিখিনিতে, যাতে ইয়াৰ যিখিনি ঘাঁহ হয় সেইখিনি যাতে তেওঁ ঘাঁহখিনি দিও যাতে পশুখিনি পালন হয় গৰু ছাগলীবিলাক। লগতে নেমু আছেই তেওঁ, আমি এতিয়া যিমানখিনি পাওঁ তেওঁক সহায় কৰি আছোঁ। আৰু দেখিছে দাদাই এইজোপা দেখাইছে আপোনাক এইজোপা আপোনাৰ প্ৰায় নাৰিকলৰ আধা নাৰিকল হ'ব বুলি ক'ব পৰা যায়। আৰু প্ৰায় আমাৰ যিবিলাক তামোল হয় নৰ্মেল আমাৰ কিছুমান তামোলৰ প্ৰায় ধৰি লওক আপোনাৰ 2 জোপা তামোল মিলি এজোপা এজোপা হ'ব, ইমান ডাঙৰ ডাঙৰ চাইজৰ হৈছে। আৰু গোটেইখিনি তেওঁ জৈৱিক কেঁচুসাৰ ব্ৰইলাৰ ফাৰ্মৰ গুৰ ছাগলীৰ লাট গোবৰ শুকান গোবৰ এনেকৈ দি পেলাই কৰিছে। ধন্যবাদ।